নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। আজি যোৱাকালি এটি ভিডিঅ' বনাইছিলোঁ হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ৰিজাল্ট এই 7-4 জুলাই তাৰিখে দিব বুলি, আৰু সেই মানে ভিডিঅ'টো বনোৱাৰ পিছত যথেষ্ট সমালোচনাৰ সন্মুখীন হৈছিলোঁ। কিন্তু এতিয়া আপোনালোকক প্ৰকৃত খবৰটো দিবৰ কাৰণে বিচাৰিছোঁ। আজিৰ পৰা এতিয়াৰ পৰা কিছু সময় আগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মহোদয়ে তেখেতৰ টুইটাৰত লিখিছে, ৰিজাল্ট অফ হাই স্কুল লিভিং চাৰ্টিফিকেট এক্সামিনেশ্যন উইল বি এনাউন্স অন 7 জুন 2022 7:44 7:44 এই আজি সন্ধিয়া 7:44 তেখেতে এই টুইটটো কৰিছে। গতিকে অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ, এইটো একদম সম্পূৰ্ণ এই নিশ্চিত খবৰ যে কি এই মেট্ৰিকৰ ৰিজাল্ট কি কৰা হ'ব, জুন মাহৰ 7 তাৰিখে ঘোষণা কৰা হ'ব। ভিডিঅ'টো ইমানতে সামৰিছোঁ। আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে কথাটো গম পাবৰ কাৰণে সক্ষম হয়। ধন্যবাদ।